মানুহজনৰ নাম বাবুৰাম প্ৰসাদ। মৰিয়নীৰ সোণোৱাল চাহ বাগিচাৰ বাসিন্দা বাবুৰাম প্ৰসাদৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বাঁহৰ বিভিন্ন সামগ্ৰী। সময়ৰ গতিত কুটিৰ শিল্প এলাগি হৈ পৰিলেও বাবুৰাম প্ৰসাদে কুটিৰ শিল্পকে জীৱন আৰু জীৱিকাৰূপে আঁকোৱালি লৈছে। পুৰুষানুক্ৰমে চলি অহা কুটিৰ শিল্পৰে নিজৰ পৰিয়ালক পোহপাল দি অহা বাবুৰাম প্ৰসাদে দৈনিক প্ৰস্তুত কৰে চাহ বাগিচাত পাত টুকিবৰ বাবে ব্যৱহাৰ কৰা বাঁহৰ টুকুৰীৰ লগতে অসমীয়া সমাজ জীৱনত ব্যৱহাৰ হোৱা ডুলি, খৰাহী, পাচিকে ধৰি ঘৰুৱা বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী। হস্তশিল্পত পাৰ্গত বাবুৰাম প্ৰসাদে নিজৰ ঘৰতে গঢ় দিয়া এই বাঁহ উদ্যোগত 4-5 ব্যক্তিক সংস্থাপন দিবলৈও সক্ষম হৈছে। তেওঁ প্ৰস্তুত কৰা সামগ্ৰীসমূহ গ্ৰাহকে ঘৰৰ পৰা ক্ৰয় কৰাৰ লগতে নিজে কাষৰীয়া বজাৰত গ্ৰাহকৰ চাহিদা অনুসৰি বিক্ৰী কৰি আহিছে। কৰ্মত বিশ্বাসী বাবুৰাম প্ৰসাদ নৱপ্ৰজন্মৰ বাবে এক আদৰ্শ। জ্যোতিপ্ৰসাদ গগৈ, লোকেল 18, মৰিয়নী।